নমস্কাৰ টাইম এইটৰ দৰ্শকসকলক মই অংকিতা এই মুহূৰ্তত স্বাগতম জনাইছোঁ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। দিল্লী অভিমুখে ৰাওনা হোৱাৰ পূৰ্বে ৰাহুল গান্ধীয়ে এটা ঘোষণা কৰিছে আৰু তেওঁ কাৰ্যকৰীও কৰিছে যে 5জনকৈ শ্বহীদ হৈছিল কা আন্দোলনত, সেই শ্বহীদৰ পৰিয়াললৈ ৰাহুল গান্ধীয়ে 2 লাখকৈ টকা সাহাৰ্য প্ৰদান কৰিছে। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তৰ এটা ভাল খবৰ জনাইছোঁ, কা আন্দোলনৰ শ্বহীদ পৰিয়াললৈ AICCৰ সাহাৰ্য 2 লাখকৈ টকা তেওঁলোকে আটাইকেইজন শ্বহীদৰ পৰিয়ালক তেওঁলোকে দিছে। ৰাহুল গান্ধীক বিদায় দিয়াৰ পাছতে দীপাঞ্জনৰ পৰিয়ালক 2 লাখ টকা দিয়া হ'ল আৰু শ্বহীদ ছেম ষ্টেফৰ্ডৰ পৰিয়ালকো প্ৰদান কৰা হ'ল 2 লাখকৈ টকা। আজি দুগৰাকীকৈ শ্বহীদৰ পৰিয়ালক সাক্ষাৎ কৰিছিল ৰাহুল গান্ধীয়ে আৰু সাক্ষাৎ কৰিয়ে সহায়ৰ কথা ঘোষণা কৰিছিল কংগ্ৰেছৰ নেতাগৰাকীয়ে। দেওবাৰে ওদালগুৰি আৰু ভৱানীপুৰৰ 2 শ্বহীদৰ পৰিয়ালক সেই সাহাৰ্য প্ৰদান কৰা হ'ব, অৰ্থাৎ কাইলৈ তেওঁলোকৰ পৰিয়ালত গৈ উপস্থিত হ'ব আৰু তাৰ পাছত সাহাৰ্য প্ৰদান কৰা হ'ব। মঙলবাৰে ডিব্ৰুগড়ৰ শ্বহীদ পৰিয়ালকো আগবঢ়াব 2 লাখ টকা। প্ৰদেশ কংগ্ৰেছৰ এটা প্ৰতিনিধি দলে আগবঢ়াব এই সাহাৰ্য। আমি জনাইছোঁ আপোনালোকক, আজি ৰাহুল গান্ধী আহিছিল গুৱাহাটী মহানগৰীলৈ আৰু তেওঁ অহাৰ পাছতে শ্বহীদৰ পৰিয়ালৰ ঘৰলৈ তেওঁ গৈছিল আৰু তেওঁলোকৰ খবৰ লৈছিল আৰু তাৰ পাছতে তেওঁ দিল্লী অভিমুখে যাত্ৰা কৰাৰ পূৰ্বে সেই 5 শ্বহীদৰ পৰিয়ালক 2 লাখকৈ আৰ্থিক সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰি থৈ গৈছে। আৰু ৰাহুল গান্ধীক বিদায় দিয়াৰ পাছতে বিমানবন্দৰৰ পৰা পোনে পোনে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক হৰিশ ৰাৱট, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, কংগ্ৰেছৰ বিধায়িনী দলৰ উপদলপতি ৰকিবুল হুছেইনকে আদি কৰি প্ৰদেশ কংগ্ৰেছৰ এটা প্ৰতিনিধি দল তেওঁলোক দীপাঞ্জল আছৰ ঘৰলৈ গৈছে আৰু ছেম ষ্টেফৰ্ডৰ ঘৰলৈ পুনৰবাৰ তেওঁলোক গৈছে আৰু তেওঁলোকৰ সেই পৰিয়ালক 2 লাখকৈ টকা তেওঁলোকে প্ৰদান কৰিছে। আৰু কাইলৈ দিনটো দেখিবলৈ পোৱা যাব ওদালগুৰি আৰু ভৱানীপুৰৰ 2 শ্বহীদৰ পৰিয়ালক তেওঁলোকে সাহাৰ্য দিবগৈ আৰু মঙলবাৰে ডিব্ৰুগড়ৰ শ্বহীদ পৰিয়ালকো তেওঁলোকে 2 লাখ টকা আগবঢ়াব। আৰু AICCৰ এয়া সাহাৰ্য প্ৰদান কৰা হৈছে নাগৰিকত্ব সংশোধনী আইন বিৰোধী যি আন্দোলন, তাত শ্বহীদ হৈছিল সেই 5জনকৈ যুৱক আৰু তাৰ পাছতে আজি ৰাহুল গান্ধী আহি উপস্থিত হৈছিল অসমত, গুৱাহাটীত আহি উপস্থিত হৈছিল, শ্বহীদৰ পৰিয়ালৰ তেওঁ খবৰ লৈছিল আৰু তাৰ পাছতে সেই সাহাৰ্য ঘোষণা কৰা হৈছে। দিল্লীলৈ যোৱাৰ পূৰ্বে 2 লাখকৈ টকা সেই 5টাকৈ পৰিয়ালক সাহাৰ্য হিচাপে আগবঢ়োৱাৰ কথা ঘোষণা কৰা হৈছে আৰু হাতে কামেও কৰা হৈছে। ছেম ষ্টেফৰ্ড আৰু দীপাঞ্জলৰ বাসগৃহত ইতিমধ্যে 2 লাখকৈ টকা দি আহিছে আৰু প্ৰদেশ কংগ্ৰেছৰ এটা প্ৰতিনিধি দল তেওঁলোক গৈছিল আৰু তেওঁলোকে সেই সাহাৰ্য প্ৰদান কৰিছে।